नमस्कार बंधु बान्धी अपना आम यूट्यूब चेनेल आज टेक्नोलॉजी में स्वागत बंधु बान्धी आज सन्धार आटे गुतवपूर्ण खबर आपलोर लिशो एक खबर कई आपलोर बहुते गुतवपूर्ण गति के भिडियो स्किप नक प्रथम शेष लगे चाय थक और जो चेनेल नतुनक चेनेल सबसक्राइब कर बेल आइकन प्रेस कर दी आम एने नतुन नतुन आपडेट प्रत्येक दिन सकोत आगत नोटिफिकेशन पा जाबर भिडियो आरम्भ कर आगे इतने जो लाइक करना लाइक कर दी और शेयर कर नपहर आज प्रथम गुरुत्वपूर्ण खबर आई कोरोना काल मध्यबित्तर मूरत माधमार एककूबे 50 टकाक बाहिल रंधन गेसर दाम मंगलबारे 19 केजी सिलिंडार दाम बृद्धि कथा घोषणा करा हुई किंतु तेल उत्पादन संस्था समूह कैसी 14.2 केजिर सिलिंडार दाम एतिया बृद्धि नपाय अथच 24 घंटा भितरते सलनी हल सिद्धांत कोरोना काल बहुत अवस्था दुख लगा ताके आको मूल्य बृद्धि बुझा एने अवस्थाते सर्वसाधारण मूरत आन एक माधर्मा सोधाले रंधन गेसर मूल्य बृद्धि बुधवार 14 केजिर सिलिंडार दाम हलगे 670.50 कलकत्ता पूर्व तुलन एक दाम 50 टका बृद्धि पाले यार पूर्वे मंगलबारे 19 केजी सिलिंडार दाम बृद्धिर कथा घोषणा करा हुई किंतु तेल उत्पादन संस्था समूह कैसी 14.2 केजी सिलिंडार दाम एटा बृद्धि नपाय अथच 24 घंटा भितरते सलनी हल सिद्धांत बुधवार मध्यराति नतुन दाम निर्धारण करिले वितरणकारीये उल्लेख्य जो कोरोना काल 8 कोटी गरीब परियालर बाबे बिनामूल्य सिलिंडार जोगानर कथा घोषणा करिसिल प्रधानमंत्री मोदीये किंतु विरोधीये कय इयार परा वंचित 18 कोटी परियाल आग्रामा महिलारी नांगल एबार म्यूजियम भराब बीटीसी राइजे कले मंत्री भवेश कलिताए रंगिये काउबाहार इंदिरा प्रेक्षागृह बीजेपी गुणेश्वर परिषदीय समष्टिर प्रार्थी गजेन्द्र चंद्र बड़ोर निर्वाचन प्रचार सभा सभात रंगिये समष्टिर विधायक तथा जलसिंचन मंत्री भवेश कलिताए कांग्रेस बीपीएफके चुका भाषार समालोचना करे मंत्रीगढ़ कय कांग्रेस सूता कम्बल राजनीति करे प्राय 17 बछर शासनर गादीत थका हाग्रामा महिलारीर प्राय 17 बछर शासनर गादीत थका हाग्रामा महिलारी दलर प्रतीक चिन्ह नांगलक एबार म्यूजियम भराय थब बीटीसी राइजे दखलत थका एटा समष्टिर ऋण नीतिओ खुमटाइत अतुल बरा 2021 चनर विधानसभा निर्वाचनक लक्ष्य करि शासके बीजेपिये आरम्भ करा व्यापक कूचकावाजर मजते मित्र दल अगपरिव आरम्भ करिछे तत्परता आंचलिक दलटोर अभेद्य दुर्गस्वरूप क्षमताये समष्टित आज शक्ति प्रदर्शन करि निर्वाचनले सजु हल दलीय कर्मीक आह्वान जनाले अगपा सभापति अतुल बराये शेहतियाक खुमटेक समष्टिर दलटर केन्द्रीय सम्पादकर 18 पंचायत दलत्याग कर सृष्टि प्रतिक्रियार मजते आज खुमटेक विधान परषद सतीत सम्मिलित भाग लो अतुल बरा स्पष्ट मंत्य एकांश लोक अगपय दी दल ए पूर्वदर मजबूत अश्वमेध घोड़ार दौरे अगप तीव्र गति आगे जा इफाले अगपर दखल ए थका एकांश समष्टिर बीजेपी प्रार्थी प्रक्षेप चलि थका न चर्चा नच्छेद कर अतुल बरा कय आम के समि एरी दीम क्या ना दखल थका एट समि अगपर एरी निदे उल्लेख जो आज खुमटा समष्टि कोड़ालगुड़ 2000 अधिक दलियों कर्मी समर्थक अंशग्रहण से बड़ुआ बामुनगांव नाट्य मंदिर अनुषित सतीर्थ सम्मिलन भाषण प्रदान कर अतुल बरा कय बर्तमान राजनीति मित्रतार राजनीति मित्रता मानने तल नगतह दलर बाहिरे भर थका एसाम षड़े आंचलिक दलटक अपप्रचार चलने दलट शक्तिशाली कर प्राचीर ठिय दी अगपर शत्रु कौन मित्र कौन सचा ने सचा कौन मिसा कौन राइजे चीनी पा दल बृहत्तर स्वार्थ कर मित्रत एसामे समालोचना कर बाहर मध्य भोजन कर्मचार दरमहा संबदम वित्तमंत्री घोषणा राज्य मध्य भोजन कर्मचार दरमह बृद्धि हम आज जनता भवन आयोजित संबदम वित्तमंत्री डॉ हिमंत विश्व शर्मा राज्य मध्य भोजन कर्मचार दरमहा बढ़ार क्षेत्र विषय अवगत कर मंत्रीगढ़ कहे राज्य बर्तमान 118,998 मध्य भोजन कर्मचारी आए और ये कर्मचारी दरमहा केन्द्र सरकार एटिया 1 एप्रिल कार्यकरी हुआ राज्य सरकार यार 500 टका दरमहा संयोजन वित्तमंत्री डॉ हिमंत विश्व शर्मा महानगर दुचकिया वाहन चालनार क्षेत्र परिवहन विभाग नतुन निर्देशना महानगर दुचकिया वाहन चलाचल क्षेत्र नतुन निर्देशना दिले कामरूप जिला परिवहन विभागे यह निर्देशना अनुसरी दुचकिया वाहन उठा आरोहीओ परिधान कर लगे हेलमेट निर्देशना अनुसरी हेलमेट परिधान नक आरोही कहिया अना बाइक चालनार अनुज्ञापत्र बातिल कर जरिमाना विहा हम आन महानगर चलाचल कर सको सिटीबासर मालिके 31 डिसेम्बर भर आदाय दी लगे पथकर आज कामरूप महानगर जिला परिवहन विभाग विषया गौतम दासे यह सम्पर्क राजपथले ऊला सजागता अभियान चलने कहे चारिचकिया आरोही सीटबेल्ट सीटबेल्ट परिधान कर दुचकिया वाहन उठा चालक और आरोही हेलमेट परिधान कर सुरापान कर गाड़ी
নচলাৰ বাবে নিৰ্দেশনা জাৰি কৰা হৈছে। যদিহে এয়া মনা নহয় তেন্তে পৰিবহণ বিভাগে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব। কংগ্ৰেছ আমাৰ বিগ ব্ৰাদাৰ বদৰুদ্দিন আজমল, আজি আমি প্ৰথমবাৰ অসমৰ হিষ্টৰীত একেলগে একে ষ্টেজত আপোনালোকে দেখি আছে ৰিপুণ বৰা চাহেব আছে, ৰকিবুল ভাইও আছে, ময়ো আছোঁ, আমিনুল ইছলামো আছে, একেলগে হৈ আমাৰ চব পুৰণা কথা আছে, চব পাহৰি একেলগে আপোনালোকৰ সন্মুখত আহিছোঁ। কংগ্ৰেছ আমাৰ ব্ৰিক ব্ৰাডাৰ, ব্ৰিক ব্ৰাডাৰ ল'ৰা ছোৱালী যদিও ভৱিষ্যত দিব পাৰে তেন্তে কেৱল কংগ্ৰেছ আৰু UDFৰ গঠবন্ধনে দিব পাৰিব। আমি একেলগে মিলিজুলি কাম কৰিম। বুধবাৰে BTC নিৰ্বাচনৰ প্ৰচাৰ চলাবলৈ হেলিকপ্টাৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ লগতে একেলগ হৈ কলাইগাঁও সমষ্টিৰ মুদেবাৰীৰ এখন নিৰ্বাচনী সভাত আনুষ্ঠানিকভাৱে কংগ্ৰেছৰ লগত মিত্ৰতাৰ কথা ঘোষণা কৰি এইদৰে কয় UDFৰ মুৰব্বী বদৰুদ্দিন আজমলে। অনলাইন নহয়, লিখিত পৰীক্ষাহে অনুষ্ঠিত কৰিব CBSE বোৰ্ডে। পিছে কেতিয়া অনুষ্ঠিত হ'ব পৰীক্ষা? কেন্দ্ৰীয় মাধ্যমিক শিক্ষা সংসদ, যিটো কোৱা হয় CBSEয়ে নিজৰ অধীনস্থ পৰীক্ষাসমূহ অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। বুধবাৰে বোৰ্ডে বোৰ্ডৰ অধীনস্থ পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব বুলি ঘোষণা কৰিছে। পৰীক্ষাসমূহ কেতিয়াৰ পৰা অনুষ্ঠিত হ'ব কৰিব সেয়া কথা বোৰ্ডে ঘোষণা কৰা নাই, যদিও সকলো পৰীক্ষা লিখিত পদ্ধতিতে অনুষ্ঠিত কৰা হ'ব বুলি স্পষ্ট কৰি দিছে বোৰ্ডে। উল্লেখ্য যে COVID-19 মহামাৰীৰ বাবে চলিত বৰ্ষ উচ্চতৰ শিক্ষাৰ পৰীক্ষাসমূহ অনলাইন যোগে অনুষ্ঠিত হোৱাৰ পিছে CBSE বোৰ্ডৰ আগন্তুক পৰীক্ষাসমূহ অনলাইন পদ্ধতিৰে অনুষ্ঠিত কৰা হ'ব ধাৰণা কৰা হৈছিল। CBSE মুখ্যপাত্ৰ ৰাম শৰ্মাই সংবাদ মাধ্যমক বুধবাৰে কয় যে পৰীক্ষাৰ চূড়ান্ত সূচী তথা দিন এতিয়াও ধাৰ্য কৰা হোৱা নাই, যদিও পৰীক্ষাসমূহ লিখিত পদ্ধতিৰে অনুষ্ঠিত কৰা হ'ব। শৰ্মাই লগতে প্ৰেক্টিকেল পৰীক্ষা সংক্ৰান্তত কয় যে যদি শিক্ষাৰ্থীসকলে প্ৰেক্টিকেল ক্লাছ কৰিবলৈ সমৰ্থ নহয় তেনেহ'লে প্ৰেক্টিকেল পৰীক্ষাৰ বাবে অন্য বিকল্প সন্ধান কৰা হ'ব। অৱশ্যে কি বিকল্প সন্ধান কৰা হ'ব সেয়া মুখপাত্ৰ শৰ্মাই স্পষ্টকৈ কোৱা হৈছে। আনহাতে পৰীক্ষাসমূহ COVID-19 বিধি মানি অনুষ্ঠিত কৰা হ'ব বুলি তেওঁ স্পষ্টভাৱে জানিবলৈ দিয়ে। ইফালে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়ালে নিশাংকে কয় যে 10 ডিচেম্বৰত প্ৰতিযোগিতামূলক আৰু বোৰ্ডৰ পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া পৰীক্ষাৰ্থীসকলৰ সৈতে এক ডিজিটেল বাৰ্তালাপত অংশগ্ৰহণ কৰা হৈছে আছে। অহা সপ্তাহৰ পৰা ব্ৰিটেইনত ফাইজাৰ COVID-19 ভেকচিন প্ৰদান কৰা হ'ব জনসাধাৰণক। ফাইজাৰ বায়'টেকনিক ভেকচিন প্ৰদানৰ অনুমতি দিয়া বিশ্বৰ প্ৰথম দেশ গ্ৰেট ব্ৰিটেইন। ঘাতক COVID-19 সংক্ৰমণৰ সংহাৰ অব্যাহত থকাৰ সময়তে আমেৰিকা আৰু ইউৰোপক অতিক্ৰম কৰি পশ্চিমীয়া দেশ হিচাপে গ্ৰেট ব্ৰিটেইনে ফাইজাৰ বায়'টেক ভেকচিন অহা মাহৰ পৰা প্ৰাৰম্ভৰে পৰা প্ৰয়োগ কৰা আৰম্ভ কৰিব। ব্ৰিটেইনৰ মেডিচিন এণ্ড হেল্থ কেয়াৰ প্ৰডাক্টছ ৰেগুলেটৰী এজেঞ্চি MHRAয়ে ভেকচিন ফাইজাৰ বায়'টেক ভেকচিনৰ অনুমতি প্ৰদান কৰি গোলকীয় জয় সাব্যস্ত কৰা বুলি ঘোষণা কৰিছে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনে। বিশ্বজুৰি COVID-19 15 লাখতকৈ অধিক লোকৰ প্ৰাণ কাঢ়ি লোৱাৰ লগতে অৰ্থনৈতিক বিধ্বস্ত কৰাৰ সময়ত ফাইজাৰৰ ভেকচিনে আশাৰ সঞ্চাৰ কঢ়িয়াই আনিছে বুলি ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে। ফাইজাৰ মাত্ৰ 23 দিনৰ ভিতৰতে ভেকচিনৰ মানৱ দেহত চূড়ান্ত পৰীক্ষণ সম্পন্ন কৰা ডাটা প্ৰকাশ কৰাৰ পাছতে গ্ৰেট ব্ৰিটেইনে প্ৰয়োগত অনুমতি প্ৰদান কৰিছে। ফাইজাৰৰ তথ্যত প্ৰকাশ পোৱা মতে ফাইজাৰ বায়'টেক ভেকচিনটোৱে পৰীক্ষণত 95% ফলপ্ৰসূ হৈছে। নভেল কৰোনা ভাইৰাছৰ প্ৰতিৰোধৰ ক্ষেত্ৰত 95% ফলপ্ৰসূ হোৱা ভেকচিনটোত পৰৱৰ্তী সপ্তাহৰ পৰা গ্ৰেট ব্ৰিটেইনত উপলব্ধ হ'ব বুলি উৎসাহেৰে প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছ UDFৰ মিত্ৰতে অসমলৈ অশনি সংকেত কঢ়িয়াই আনিছে অতুল বৰা। বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেদি অসম গণ পৰিষদ দলে 37 বছৰ ভৰি দিলে। এই 37 বছৰৰ ইতিহাসত দলটোৰ বহুবাৰ বিপৰ্যয়ৰ সন্মুখীন হ'বলগীয়া হৈছে। তথাপিও দলটোৰ নিষ্ঠাবান কৰ্মীসকলে অক্লান্ত সৈনিকৰ ভূমিকা লৈ আজিও অসম গণ পৰিষদৰ পতাকাখন নীল আকাশত উৰুৱাই ৰাখিবলৈ সক্ষম হৈছে। দলটোৰ তৃণমূল পৰ্যায়ৰ এইসকল কৰ্মীৰ বাবে আজি অসম গণ পৰিষদ দল ভাল দিনৰ ফালে অগ্ৰসৰ হৈছে। আজি গোলাঘাট জিলাৰ খুমটাই বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰুৱা বামুণ গাঁৱত নাট্য মন্দিৰত অনুষ্ঠিত হোৱা এক সত্য সন্মিলনত অংশগ্ৰহণ কৰি এইদৰে কয় অগপৰ সভাপতি অতুল বৰাই। অগপৰ শিপাডাল ৰাজ্যৰ বিভিন্ন স্থানত এতিয়াও সক্ৰিয় হৈ থকা বুলি মন্তব্য কৰি বৰাই লগতে কয় যে এইবাৰ দলটোৰ 37% প্ৰতিষ্ঠা দিৱস ৰাজ্যৰ সমষ্টি উদযাপন কৰা পিছৰে পৰা অগপ কৰ্মীসকলক অধিক উৎসাহিত হৈ পৰিছে। বৰ্তমান ৰাজ্যৰ বিভিন্ন স্থানত হিলদল ভাঙি অগপ কৰ্মীসকল ওলাই আহিছে আৰু নিষ্ঠা সহকাৰে দলীয় কাম কাজত নিজকে আত্মনিয়োগ কৰি অসম গণ পৰিষদ দলটোক আগুৱাই নিয়াৰ চেষ্টাত ব্ৰতী হৈছে। ইয়াৰ দলটোৰ বাবে শুভ লক্ষণ হিচাপে বিবেচিত কৰা বুলিও মত প্ৰকাশ কৰিছে অগপৰ সভাপতি অতুল বৰাই। অচিৰে অগপৰ ভাল দিন আহিব বুলি আশা ব্যক্ত কৰে।
খুমটাই বিধান পৰিষদৰ বিধানসভা পৰিষদৰ সভাপতি প্ৰশান্ত ফুকনৰ সভাপতিত্বত অনুষ্ঠিত এই সতীৰ্থ সন্মিলনত সভাপতি বৰাই কয় যে বৰ্তমানৰ ৰাজনীতিৰ মিত্ৰতা ৰাজনীতি অকপয় শাসনাধিষ্ঠ বিজেপি দলৰ লগত মিত্ৰতা কৰি একো ভুল কৰা নাই। দলটোৰ বৃহত্তৰ স্বাৰ্থ খাতিৰতহে এই মিত্ৰতা কৰিছে আৰু মিত্ৰতা মানে অকপয় বিজেপি দলত নহয় অকপয় বিজেপি দলত লগতহে বুলি বৰাই মন্তব্য কৰে। অকপৰ কৰ্মীসকলৰ মন ভাঙিবলৈ বিভিন্ন সময়ত একাংশ তথাকথিত ৰাজনৈতিক বিশ্লেষক নিবন্ধকাৰ আৰু ৰাষ্ট্ৰীয় দলৰ দালালে টিভিৰ টক শ্ব'ত বহি অথবা বাতৰি কাকতত নিবন্ধ লিখি অগপ বিজেপি মিত্ৰতাক সমালোচনা কৰি আহিছে বুলি আক্ষেপ প্ৰকাশ কৰি অতুল বৰে কয় যে এনে বহু অপত্তিয়ে বিভিন্ন সময়ত অগপৰ ভেটি থানবান কৰা ষড়যন্ত্ৰ ৰচনা কৰি আহিছে।